যি আমাৰ অসমৰ বিশেষকৈ আমাৰ বজালী নহয় বাক্সা অঞ্চলৰ পৰা অধিক গৈছিলে, প্ৰায় 45 জনীয়া দল এটা গৈছিলে, আৰু কিছু গৈছিলে আমাৰ বজালী অঞ্চলৰ পৰা গৈছিলে। গতিকে বাক্সা আৰু বজালীৰ পৰা যিসকলে গৈছিলে তাৰ ভিতৰত কেইবাগৰাকীও ব্যক্তি আক্ৰান্ত হৈছিলে, বিশেষকৈ ডায়েৰিয়া হৈছিলে, আৰু সেই ডায়েৰিয়া হোৱাৰ প্ৰায় মানে 20 গৰাকীকৈ ডায়েৰিয়া হৈছিলে, যদিও তাৰ ভিতৰত 9 গৰাকীক বেছি অসুস্থ হোৱাৰ বাবে দ্বাৰকাৰ পৰা তাৰ পৰা প্ৰশাসনে বা আৰক্ষী যিসকল ব্যক্তি আছিলে আমি যোগাযোগ কৰিছিলোঁ। বিশেষকৈ দ্বাৰকাৰ যিগৰাকী ইন্সপেক্টৰ ডি এছ ভট্টে তেওঁ নিজে SP ডাঙৰীয়াৰ লগত কথা পাতি, DC-ৰ লগত কথা পাতি জামনগৰ চিভিল হস্পিটেলত তেওঁলোকে প্ৰেৰণ কৰিছিলে। আৰু জামনগৰ চিভিল হস্পিটেলত প্ৰেৰণ কৰাৰ পিছত আমাৰ যি বজালী অঞ্চলৰ যি মানিকপুৰৰ যি চৈবাৰীৰ উদ্ধৱ দাস নামৰ ব্যক্তিগৰাকী ইতিমধ্যে মৃত্যু হৈছে, আৰু মৃত্যুৰ কাৰণ হৈছে তেখেতৰ যে অতিপাত ডায়েৰিয়া হৈছিলে, যে পানীৰ ডিহাইড্ৰেশ্যন হোৱাৰ ফলত শৰীৰত পানী নোহোৱা হৈছিলে। আৰু ঠিক অনুৰূপভাৱে বাকীসকলৰো হৈছিলে, যদিও এতিয়া যিগৰাকী হীৰেণ কলিতা নামৰ ব্যক্তি আছে তেওঁ চৰাইমাৰী অঞ্চলৰ বাক্সাৰ, তেখেতৰ এতিয়া ডায়েলিচিছ কৰি আছে, তাত জামনগৰত ডায়েলিচিছ কৰি আছে, কাৰণ তেওঁ কিডনীত অকণমান তেখেতৰ এফেক্ট হৈছে, পানী একেবাৰে শুকাই যোৱাৰ ফলস্বৰূপে। বাকী 2-3 জনৰো ডায়েলিচিছ কৰিবলগীয়া হৈছে, যদিও তেওঁলোকে শংকামুক্ত। আৰু যিসকলে এতিয়া মানে তাত আছে, বিশেষকৈ চৰাইমাৰী অঞ্চলৰ হীৰেণ কলিতা, পিপলা আমাৰ বজালীৰ পিপলা অঞ্চলৰ অলকা কলিতা, আমাৰ বজালীৰ পুথিমাৰী অঞ্চলৰ কুচুমী তালুকদাৰ, সোৱণশিৰি বাক্সাৰ সোৱণশিৰি অঞ্চলৰ অঞ্জনা ডেকা, তাৰপিছত চৰাইমাৰী বাক্সাৰ চৰাইমাৰী অঞ্চলৰ নীলিমা ডেকা, বাক্সাৰ চৰাইমাৰীৰ লাৱণ্য দাস, চৰাইমাৰীৰ হীৰেণ দাস আৰু চৰাইমাৰীৰ প্ৰেমদা কলিতা, এওঁলোক এতিয়া সুস্থ অৱস্থাত আছে। মই তেওঁলোকৰ লগত টেলিফোন যোগে মই কথাও পাতিছোঁ আৰু DS ভট্টৰ লগতো কথা পাতিছোঁ। মই বিশেষকৈ গুজৰাটৰ আৰক্ষীক মই আন্তৰিক ধন্যবাদ জনাইছোঁ যে তেওঁলোকে যি তৎকালীনভাৱে, কাৰণ মই সপোনতো ভবা নাছিলোঁ বা আমাৰ অসমত তেনেকুৱাকৈ মই আৰক্ষী নিদৰ্শন মই দেখা নাই, তেওঁলোকে নিজে তদাৰক কৰাৰ উপৰিও নিজে খোৱা দোৱা টকা পইচা পৰ্যন্ত তেওঁলোকৰ হাতত অৰ্পণ কৰিছে। গতিকে মই গুজৰাট আৰক্ষীক মই ধন্যবাদ জনাইছোঁ, দ্বাৰকা আৰক্ষীক ধন্যবাদ জনাইছোঁ। ইভেন জামনগৰতো গৈ পেলাই তেওঁলোকে আৰক্ষীয়ে গৈ পেলাই তেওঁলোকে যিসকল ছুপাৰিণ্টেণ্ট হওক বা ডক্টৰৰ লগত নিজে কথা পাতিছে, আৰু সেইটো আমাৰ কাৰণে এটা সুন্দৰ খবৰ। আৰু স্বাভাৱিকতে যিহেতু গুজৰাট যিহেতু মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এক অন্যতম স্থল, গতিকে স্বাভাৱিকতে গুজৰাটৰ পৰা তেনেকুৱাই ফল পাব বুলি আমি আশা ৰাখিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।